নমস্কাৰ মাস্তানাস কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আপোনালোকক ষ্টনৰ নেকলেছ দেখুৱাব ওলাইছোঁ। যিহেতু বহুতে সুধি আছে যে ষ্টনৰ নেকলেছ বিয়াৰ বাবে দেখুৱাব, সেইবাবে আপোনালোকৰ ৰিকুৱেষ্টত এই ভিডিঅ'টো বনাব লৈছোঁ। বেক কেমেৰা আপোনালোকৰ কালেকশ্যনসমূহ দেখুৱাই দিম যাতে আপোনালোকে ভালদৰে দেখা পায়। বহুতৰ ৰিকুৱেষ্টৰ কাৰণে একেলগে ভিডিঅ'ৰ জৰিয়তে মই বনাই দেখুৱালোঁ যাতে সকলোৰে সুবিধা হয়। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু যদি আপোনালোকে অনলাইন চাই আছে তেতিয়াহ'লে প্ৰডাক্টৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে আমি পঠাই দিওঁ। কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰিব লাগিব। আৰু যিসকলে অফলাইন ভিজিট কৰিব বিচাৰিছে, মোৰ শ্বপখন মংগলদৈত আছে। মংগলদৈ LNB ৰোড, যিখন নগৰ বালক হয়, নগৰ বালকৰ পৰা অকণমান খোজকাঢ়ি আহিব পৰা ডিষ্টেঞ্চতে মোৰ দোকানখন দেখা পাব। ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM আছে। আৰু যদি কিবা অসুবিধা হয় ফোন কৰিব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ। খুব ধুনীয়া চিম্পলত এলিগেণ্ট লুক দিব। এনেকৈ হোৱাইট ষ্টনৰ কাম কৰা আছে, লিপ ডিজাইনত আহিব আৰু চেইনখিনি থাকিব ধুনীয়া বক্সৰ সৈতে থাকিব গোটেইবোৰ। ইয়েৰিংছ থাকিব এইযোৰ, সকলোৱে পিন্ধিব পৰা খুবেই ধুনীয়া এটা কালেকশ্যন। ইয়েৰিংছ থাকিব এইযোৰ, লগতে চেইনডাল যথেষ্টখিনি লং দিয়া গৈছে যাতে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু যদি আপোনালোকৰ ভাল লাগিছে এই ছেটটো তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বৰ্তমান বিয়াৰ টাইম যিহেতু বিয়াত পিন্ধিব পৰা খুব ধুনীয়া এটা চিম্পল কালেকশ্যন হয়। গৰমত পিন্ধিও আপোনালোকে কমফৰ্টেবল ফিল কৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট দেখুৱাইছোঁ পিংক আৰু হোৱাইটৰ চিম্পল কালেকশ্যন হয়, কিন্তু পিন্ধিলে খুব বেছি ষ্টেণ্ডাৰ্ড লুক দিয়া হয় কালেকশ্যনটো। পিংক আৰু হোৱাইট ষ্টনত এনেকৈ ফ্লাৱাৰ ডিজাইনৰ কাম কৰা আছে, বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। আৰু ইয়েৰিংছ থাকিব এইযোৰ, যদি আপোনালোকৰ ভাল লাগিছে এই ডিজাইনটো তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। কোপৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব। যদি পিন্ধিব বিচাৰিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত সোনকালে মেছেজ কৰিব, কাৰণ এইবোৰ ডিজাইন ইমানেই মৰম লগা ডিজাইন হয়, সকলোৱে পিন্ধিব ইচ্ছা কৰে আৰু সকলোৱে সোনকালে বুক কৰি লয়। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট দেখাইছোঁ পুৰণি ডিজাইনৰ এই কালেকশ্যনটো। কলচী ডিজাইনত আছে আৰু এইকেইটা পিন্ধিলে একদম ৰিয়েল গ'ল্ডত পিন্ধা যেন পাব। কোৱালিটিটো যথেষ্টখিনি ভালেই হয়, বহুত বেছি ভাল পাব পিন্ধি। চেইনখিনি লঙত দিয়া গৈছে যাতে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব সকলোৱে। ইয়েৰিংছ থাকিব এইযোৰ। এইটো ডিজাইনটো আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু কাটনি ডিজাইনত আছে, খুব ধুনীয়া ফিনিচিঙত কাম কৰা গৈছে, পিন্ধিলে বহুত বেছি চাইন কৰি থাকিব। আপোনালোকে যদি পিন্ধিব বিচাৰিছে স্ক্ৰীনশ্বট লৈ বুকিংটো কৰি ল'ব। এই ডিজাইনটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব। আৰু এটা খুব ধুনীয়া ডিজাইন দেখুৱাইছোঁ। এইটো ব্ৰাইডে যদি ডিঙিত লাগি থকাকৈ পিন্ধিব বিচাৰে তেতিয়াও পিন্ধিব পাৰিব, লুজকৈও পিন্ধিব পাৰিব, কাৰণ ইমান ধুনীয়া এটা ডিজাইন হয়। বিভিন্ন ধৰণে পিন্ধাৰ সুবিধা আছে, বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। এইটো পূৰা ডিঙিত লাগি থকাকৈও আপোনালোকে পিন্ধিব পাৰিব। নেকলেছ গলপতাত যেনেকৈ মন যায় পিন্ধিব পাৰিব। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এটা কালেকশ্যন। পটাপট স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া ডিজাইন, চিম্পলত এলিগেণ্ট লুক দিয়া কালেকশ্যন হয়। চিম্পলত ৰেড ষ্টনৰ পিন্ধিব বিচাৰিছে নেকি, তেতিয়াহ'লে এইটো এটা খুব ধুনীয়া কালেকশ্যন হয়। এনেকৈ লতা ডিজাইনৰ কাম কৰা আছে, ৰেড ষ্টন আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। ইয়েৰিংছ থাকিব এইযোৰ, বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিব পৰাকৈ ধুনীয়া এটা কালেকশ্যন। আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বিয়াত এইটো পিন্ধিলে খুব বেছি চাইন কৰিব। আৰু চিম্পলত বৰ্তমান ছামাৰ ছিজন যিহেতু এইবোৰ কালেকশ্যন পিন্ধিলে খুব বেছি কমফৰ্টেবল হ'ব, পিন্ধিও বহুত ধুনীয়া লাগিব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বিৰাট ধুনীয়া ডিজাইন হয়। অন্য এটা ডিজাইন দেখুৱাইছোঁ চিম্পলত, খুব বেছি মৰম লগা কালেকশ্যন। এনেকৈ কমপ্লিট হোৱাইট ষ্টনৰ কাম কৰা আছে। ডিজাইনটো থাকিব এইটো, ডিজাইনটো দেখিছেনে, এনেকৈ বৰ ধুনীয়া এটা ডিজাইন হয়। বেক চাইডে চেইন পাব, আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰে ডাৰ্ক পিংক এটা আছে আৰু এনেকৈ হোৱাইট ষ্টনৰ কাম কৰা থাকিব। যদি এই ডিজাইনটো আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব এটা ধুনীয়া ডিজাইন হয়। কম সময়ৰ ভিতৰত কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ যাতে আপোনালোকে বহুত সময় ৱেষ্ট নোহোৱাকৈ ভিডিঅ'টো চাব পাৰে। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ, লটাছ ডিজাইনত আছে। আৰু এইটো দুটা ডিজাইন থাকে লটাছৰ। যিসকলে লটাছৰ ডিজাইনবোৰ মোৰ ভিডিঅ' প্ৰায় চাই থাকে তেওঁলোকে গম পায় লটাছৰ দুটা ডিজাইন আছে। এই ডিজাইনটো এটা পুৰণি ডিজাইনৰ কালেকশ্যন কৰে। বেক চাইডে যিখিনি চেইন আছে সকলোৱে এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়েৰিংছ থাকিব এইযোৰ, পিংক আৰু হোৱাইট ষ্টনৰ খুবেই মৰম লগা এটা কালেকশ্যন। আপোনালোকে পিন্ধিব মন কৰে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু এটা ৰিজনেবল প্ৰাইজত